পশ্চিম নিঙ্গলেশ্বর প্ৰান্তত শ্ৰী শ্ৰী লক্ষ্মী পূজাৰ আজি 35 বছৰ পূৰ্ণ হ'ল। এইবেলি জয়কালীৰ পৰা ষষ্ঠীৰ পৰা আৰম্ভ কৰি আজি সপ্তমী বিহু পূজা, ইতিমধ্যে পূজাৰ ৰাতিপুৱাৰ ভাগত পতাকাতৰণ, শোভাযাত্ৰা, ধৰ্মীয় শোভাযাত্ৰা, বেদী উন্মোচন আদি কাৰ্যসূচী হৈ গ'ল। এতিয়া পূজা চলি আছে, চণ্ডীপাঠ চলি আছে। এই পূজাৰ লগত এই অঞ্চলৰ মানুহ জড়িত হৈ থাকে। এই অঞ্চলৰ শান্তি সম্প্ৰীতি আৰু ঐক্যৰ কাৰণে এই পূজা ভাগ কৰা হয় আৰু ৰাইজৰ মংগলৰ কাৰণে কৰা হয়। আজি 35 বছৰ ধৰি ইয়াতে ৰাইজে সক্ৰিয় সহযোগ কৰি মা শ্ৰী বাসন্তী দেৱীৰ পৰা আশীষ বিচাৰি ইয়াত ভক্তৰ ৰাজীন সিঙা ভক্তৰ সমাগম হয়। সমূহ ৰাইজে ইয়াত অংশগ্ৰহণ কৰি ইয়াৰ সভাৱৰ্ধন কৰি আহিছে। বৰ্তমানে ইয়াত কি কংক্ৰিট নামঘৰ লগতে মন্দিৰৰ কাম আৰম্ভ কৰা হৈছে। ইতিমধ্যে যিটো মন্দিৰ নাথ মন্দিৰ আছে সেইটো কাম সম্পূৰ্ণ হৈছে। ইয়াত বিধায়ক স্থানীয় বিধায়কৰ লগতে ৰাইজৰ সহযোগত ৰাইজৰ দান বৰঙণি এইটো চলি আহিছে। দ্বিতীয় কথা হ'ল ইয়াৰ পূজা ভাগ সম্পূৰ্ণ ৰাইজৰ দান বৰঙণি আৰু ইয়াৰ যিটো ভক্তসকলৰ দান সেই দানেৰে পূজা ভাগ চলাই আহিছে। ইয়াৰ ৰাইজে সক্ৰিয় অংশগ্ৰহণ কৰি ইয়াৰ পূজা পাৰ্বণ হয় কৰি ভৱিষ্যতে ইয়াত এনেদৰে পূজা চলিব বুলি আমাৰ বিশ্বাস। আৰু ইয়াৰ পৰা নিশ্চয় ৰাইজে কিবা ফল পায়, সেইকাৰণে ইয়াত ৰাইজ ৰাজীন সিঙা কৰি সপ্তমী পূজাৰ দিনাৰ পৰা আহি ইয়াত ভিৰ কৰে আৰু মা দেৱীৰ আশীষ বিচাৰে। আজি আমাৰ সপ্তমী বিহিত পূজা, আজি 35 বছৰ ভৰি দিলে পূজাখন। পূজাখন বহুত মহান ব্যক্তিৰ প্ৰচেষ্টাত পূজা এখন উঠি আহিছে। গতিকে সেইসকল মহান ব্যক্তিক শ্ৰদ্ধাৰে আমি সোঁৱৰিছোঁ। প্ৰয়াত কামেশ্বৰ শৰ্মা, প্ৰয়াত সৰতাম কাকতিদেৱ, প্ৰয়াত কুলেন গোস্বামীদেৱ, যেহেতু মুখ্য সভাপতিৰ আসনত 10 বছৰ অতিক্ৰম কৰিছিল, তেখেতসকলক আমি হেৰুৱাইছোঁ। গতিকে তাৰ কাৰণে আমি উপকৃত হৈ আমি পূজাখন কেনেকৈ ৰূপায়িত কৰিব পাৰোঁ ৰাইজৰ সহায় সহযোগিতাত এই আগবাঢ়ি আছে।